হেল্ল' গাইজ, ৱেলকাম বেক টু মাই চেনেল। আৰু বনোৱাল যিহেতু মানে বহুত দিন ভিডিঅ' বনোৱা নাই, আৰু আজি ভাবিছোঁ এইফালে মানে চাবুৱা ফালে যাওঁ আৰু লগৰখিনিকো সেইফালে চাবুৱা, লগৰখিনি বহুত দিন লগ পোৱা নাই, তো সেইফালে ওলাই যাওঁ। আৰু মোৰ যোনটো ইউটিউব চেনেল ন, এতিয়া যোনটো মানে পলাশ ভাই বুলি মানে চলাই আছোঁ, এই চেনেলটো মানে মই বিক্ৰী কৰি দিম হা, কাৰণ কি এই গম পাইছে হিংসাকৰীয়া কেইটামান আছে, মানে কিছুমান আছে ন, সিহঁতৰ কাৰণে মই ভিডিঅ' চিডিঅ' বনাব পৰা নাই, সেইটো কাৰণে ভাবিছোঁ মানে চেনেলটো বিক্ৰী দিম। আৰু যোনখন মোৰ বাইকখন আছে ন, এখন মানে এই বাইকখনো বিক্ৰী দিম আৰু চেনেলটো মানে বিক্ৰী দিম। আৰু যদি মানে কোনোবাই ল'ম বুলি ভাবিছে, যদি ইউটিউব চেনেল মোৰ ইউটিউব চেনেলটো যদি ল'ম বুলি ভাবিছে বা বাইকখন যদি কোনোবাই ল'ম বুলি ভাবিছে, তেন্তে কণ্টেক্ট কৰিব। আৰু যি কি নহওক মানে আজি ওলাই যাওঁ চাবুৱা ফালে। আৰু যিহেতু পূজাও হৈ আছে ন, পূজা চাবলৈ ইমান মানে মন যোৱা নাই, যদি চাওঁ প্ৰথমে চাবুৱা গৈ লওঁ, যদি তালৈ গৈ কিনে লগৰকেইটা যদি পূজা চাব যায় পূজাও চাব যাম। আৰু প্ৰথমে মানে চাবুৱা যাওঁ সেইফালে, অলপমান মানে ঘূৰি আহোগৈ চাব ফালে। তো ব'লক বনুকল গৈ থাকোঁ, আৰু লগ পাই আছোঁ আপোনালোকক। আৰু বনুকল তাৰপৰা ওলাই গৈছোঁ ঘৰৰ পৰা, আৰু এইফালে মই এটা মানে ৰাইডাৰ শ্বুটটো পিন্ধি আছোঁ, মানে চাবুৱা মানে লগৰ এটা হয় এইটো, একেবাৰে মানে এইটো দি থৈ আহিমগৈ। আৰু তো এতিয়া মানে গৈ থাকোঁ চাবুৱা, আৰু সিহঁতক মানে বহুত দিন হ'ল মানে ফোন কৰিছে সিহঁতে, আৰু মই মানে সদায় মানে যাম বুলি ফোন কৰি থাকোঁ, কিন্তু মানে ওলাওঁ কিন্তু নাযাওঁ, মানে সেইটো বেয়া পাই আছে। তো আজি মানে ফাইনেলি গৈ আছোঁ চাবুৱালৈ লগৰখিনিৰ ওচৰত বহুত দিনৰ পাছত। তো চাই থাকক আপোনালোকে, আৰু যিহেতু পূজাও হয় ন, সেইটো কাৰণে আজি মানে এইফালে মেইন মানে মেইন টাউনৰ ফালে যাওঁগৈ, এখন দিন মানে পূজা চাই যাওঁগৈ, হয় নাই? দিনত বাৰু ইমান মানে মানুহ নহয় বাৰু, ৰাতি হ'ব মানুহ, তথাপিও মানে এনেই সেইফালৰ পৰা গৈ কিনে চাই থাকোঁ আহোগৈ। তো চলো বনগল গৈ থাকোঁ। আৰু বনগল মানে কেইদিনমান আগতে মই এটা মানে ভিডিঅ' বনাইছিলোঁ যে মোক মানে কোনোবাই মানে কেছ এখন দি দিছে, কোনোবাই কমপ্লেইন দিছে বুলি কৈছিলোঁ, তো সেইটো কাৰণে মানে যিটো মানে আজিলৈকে মই ষ্টাণ্ট মাৰি পোৱা নাই হা, কিন্তু মোক সেইটো যে কেছ দিছে মানে কোনে দিছে, সেইটো কাৰণে নচলাওঁ এইবোৰ মানে ইমানবোৰ যে হিংসাকুৰীয়া মানুহ থাকে ন, সেইটো কাৰণে ভাবিছোঁ মানে মই ইউটিউব চেনেলো নচলোঁ আৰু বাইকখন নচলোঁ, সেইটো কাৰণে মানে ভাবিছোঁ মানে ইউটিউব চেনেলটো বিকি দিম, বাইকখনো বিকি দিম বুলি। তো বহুতে কৈছে যে এনেকুৱা কৰিব নালাগে, এনেকুৱা নকৰিবি, যোনে যি কৰে কৰি থাকক। আৰু কমেণ্টতো আপোনালোকে বহুতে কৈছে যে কমেণ্টত কৈছিলে ন, বেলেগে যি কৰে কৰি থাকক, নিজৰ মতে কৰি যাওক বুলি কৈছিলে ন, সেইটো কাৰণে ভাবোঁ কেতিয়াবা মানে নিজকে মানে মটিভেট লৈ লওঁ, কিন্তু তথাপিতো মানে ইমানেই মানে হিংসাকুৰীয়া কিছুমান থাকে ন, সেইটো কাৰণে মানে কি কৰোঁ মানে সাৰ মানি দিবলগীয়া হৈ যায়, তেনেকুৱা নিচিনা হৈ যায়। তো চাওঁ কি হয়, কিন্তু মানে যদি কোনোবাই যদি ল'ব বিচাৰে বিকি দিম বুলি ভাবিছোঁ মোৰ ইউটিউব চেনেলটো আৰু বাইকখনো, চাওঁ কি হয়, যদি লয় বেগেৰে বিকি দিম, নহ'লে আজিপা মানে নচোৱা ইউটিউব হয় নাই। তো ব'লক মানে গৈ থাকোঁ, এফালে এখন পূজা আছিলে, ৰাতিহে মানুহ বেছিকৈ হয়, দিনত মানে মানুহ নহয়ে। তো মাকুম চব মানে ঠাণ্ডা মুণ্ডা, ৰাতিহে মানে মানুহ পুৰা ভিৰ হৈ থাকে, দিনত মানে ইমান মানুহ নহয়, হয় নাই? ৰাতি চাই ভাল লাগে আচলতে। আৰু বনুকলৰ ফালে আহি পালোঁ তিনিচুকীয়া, আৰু এতিয়া মানে ভাবিছোঁ মানে এফালে যাম নে এফালে যাম, কাৰণ কি আজি যিহেতু পূজা ন, এফালে মানে মানুহ বেছি ভিৰ হ'ব থাকে, সেইটো কাৰণে ভাবিছোঁ এফালে, কিন্তু এফালে ৰাস্তা বেয়া, কিন্তু এইফালে মাধৱফালে যাওঁগৈ, মানে মানুহ ভিৰ হ'লেও মাধৱফালে পৰাই যাওঁগৈ, উপায় নাই, মানে এইফালৰ পৰা মানে শ্বৰ্টকাট হৈ যায়, মানুহ ভিৰ হ'লেও অলপমান শ্বৰ্টকাট হৈ যায়, তো সেইফালৰ পৰা ৰাস্তাটো বেয়া যে, সেইটো কাৰণে বাইকো খেকলা হৈ যায়, আমনিও লাগে, ধূলিও সোমায়, সেইটো কাৰণে সেইফালে নাযাওঁ, এফালৰ পৰা যাওঁগৈ। আৰু বন্ধুসকল এইফালে আহি সেই পাই গ'লোঁ, এইফালে হিজুগুৰি পাই গ'লোঁহি, আৰু অলপ পাছত পামে এনেই কে টি এম ডিলাৰ। তো বহুত দিন মানে কে টি এম ডিলাৰটো সোমোৱাগৈ নাই, যদিহে আজি যদি কে টি এম ডিলাৰ যদি খোলা আছে তেন্তে কে টি এম ডিলাৰটো সোমাই যাব লাগিব দেই, কিবা কিবি বাইক আছে যদি চাই যাব লাগিব, হয় নাই? নতুন বাইক যদি আহিছে, তো অলপ পাছত পামে এনেই কে টি এম ডিলাৰ, তো বলক কে টি এম ডিলাৰটো লগ পাইছোঁ আপোনালোকক দেই, আৰু যোনে যোনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি দিব আৰু দেই। তো চলো বন্ধুসকল লগ পাইছোঁ কে টি এম ডিলাৰত, আৰু এফালে কে টি এম ডিলাৰ যিহেতু মানে পূজা বতৰ ন, কে টি এম ডিলাৰো বন্ধ হৈ আছে, সেইটো কাৰণে নুসোমাওঁ, এতিয়া মানে বাইক হৈ আছোঁ লগৰকেইটা ওচৰত মানে চাবুৱা। তো লগ পাইছোঁ আকৌ আপোনালোকক, হয় নাই বন্ধুসকল? আৰু আপোনালোকে মানে কোনে কোনে যে পূজা বিহু মতলব নাই, যেনেকৈ কালি দিনটোত মানে চবেই মানে পূজা চাব গ'ল, মই কিন্তু বিন্দাছ মানে ঘৰত ঘূৰি থাকিলোঁ। তো এনেকুৱা আৰু কোন প্ৰাণী আছে যে মোৰ নিচিনা, যোনে যাৰ মানে যাৰ যাৰ মানে পূজা আছে আকৌ মতলব নাই, ঘৰতে বিন্দাছ মানে ঘূৰি আছে, তেনেকুৱা কোন আছে কমেণ্ট কৰি জনাবচোন দেই, হয় নাই? আৰু এইফালে ভিতৰৰ ৰাস্তাৰফালে এটা সোমাই দিলোঁ, ভিতৰৰ ৰাস্তাটোৰ ফালৰ পৰা সোমাই কিনে পালোঁহি এইফালে বাইপাছ দিনজান পালোঁহি, আৰু দিনজানৰ পৰা এইফালে আৰু যাব লাগিব 14 কিলোমিটাৰমান আছে। তো সিহঁতে মানে পূজা চাই আছেগৈ চবেই, আৰু তাতে মানে ময়ো অলপমান পূজা চাওঁগৈ, সিহঁতে মানে ধৰক চাই আছেগৈ, হয় নাই? তো চলো সেইডোখৰ অলপমান বাইপাছ চলি দিওঁ, অলপমান সোনকালে যাওঁ মানে ফালি মেলি যাওঁগৈ ন সোনকালে। আৰু আহি সেই পাই গ'লোঁ এইখন পূজাখন, হাহা ইয়াত মানে জেগাডোখৰ নাম কি নিজানো, কিন্তু পূজাখন পালোঁহি, আৰু ইয়াত মানে লগৰ ক'ৰবাত আছে, তো বিচাৰি লওঁ প্ৰথমে। কি খবৰ? ভাল ভাল ভাল, আমাৰ ইয়াত এতিয়া এইটো কষ্টমে দোকান হৈছে, এতিয়া আমি পলাশ ভাই এতিয়া পুৰা খোৱাম কেইটা এইফালে কষ্টমে মানে পাণ্ডা এইফালে কথা নাই,
কি খবৰ কথা ভাই মজা মজা চাওঁ ভালকে চাওঁ পলাশ ভাই আহি গ'ল আজি পূজা চাবলৈ মাতিলো ইয়াক আৰু এইফালে আমি পূজাত আছিলোঁ অলপ ঘূৰিবলৈ মানে অলপ আজি ঘূৰিম ফুৰিম আৰু পলাশ ভাই গপৰো লৈছোঁ এতিয়া মোৰ বাইকখনৰ মানে একজষ্ট একজষ্ট চব খোলা আছে তোমালোকে দেখা পাইছে এতিয়া চাওক আপোনালোকে একজষ্ট একজষ্ট চব খোলা আছে এতিয়া পাব্লিক ৰিয়েকশ্যন হ'ব চাওক মানুহ পূৰা ইয়াত ভিৰ আমি ঘৰৰ ওচৰতে মানে অলপ সেই চব পূজা চাব আহিছিলোঁ বিচাৰো প্ৰতিবাৰ ভাল পাব খোজো ভাল পাব খোজো আৰু অনুকল বহুত দেৰি হৈ গ'ল বহুত দেৰি হ'ল নেকি ৰাতি হৈ গ'ল আৰু এতিয়া মানে আমি অলপমান মানে সেইফালে ক'ত ক'ত পূজা চাব যাম চাব পিনে চাওঁগৈ ন চাব ফালে পূজা চাব যাম তো এইফালে জোতা চোতা পিন্ধি লৈছেহি আৰু মইতো এনেই ৰেডি হৈছোঁ বাৰু হয় নাই তো এতিয়া মানে যাম এতিয়া চাব ফালে কেনেকুৱানো পূজা হয় আজি চাওঁগৈ তো আপোনালোকে চাই থাকক এতিয়া পূৰা ৰাতি হৈ গ'ল মানে এতিয়া ৰাতি ৰাতিয়ে চামগৈ পূজা ৰাতিয়ে ভাল লাগে এনেই হয় নাই ৰাতিহে মানুহ যায় তো লগ পাম পূজাতে লগ পাম দেই এতিয়া ওলাই গৈছোঁ এইফালে দিবাকৰ এখন দুখন দিয়ক কিনাৰিখন কাইলৈ মানে ধুনীয়াকৈ দিনত ৰখাম আৰু সেইফালে আছে চুম ভাৰ তাৰ বাইকখনো পূৰা ধুনীয়াকৈ গাঁঠি চাঙি পূৰা ধুনীয়া কালিয়া মানে এতিয়া মানে ৰেপ মাৰি কিনে তো এতিয়া যাওঁ চাবুৱা পূজা চাবলৈ ন চলো বন্ধুসকল লগ পাই আছোঁ আন্ধাই মুন্ধাই সেইকাৰণে পোহৰত গৈ লওঁ মানে পূজাত পাই লওঁগৈ তাৰপৰা আকৌ লগ পাই আছোঁ পূৰা আন্ধাৰ হৈ গ'ল ৰাতি মানে ৰাতি আৰু তাৰ যোনখন মাইক ন তাৰ মানে এগজষ্টডাল মানে খুলি থোৱা আছে সেইটো মানে চাউণ্ডটো মানে পূৰা খাতৰা মানে গুলি দিয়ে গুলি তো দিনত মানে কাইলৈ দিনত ভালকৈ ৰখাম তো চলো গৈ থাকোঁ আমি পূজালৈ পূজা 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 কিমান মানে গৰু আছে চবেই ভয় খাই এনেই চবেই মানে চাই থৈ দিছে এনেইতো বিন্দাচ মানে যদি বাইকখন যোৱা হয় ন তেতিয়া মানে বহুখিনিয়ে বিন্দাচ ফুৰি থাকে ন কেতিয়া আঁতৰি নিদিয়ে ন কিন্তু চাউণ্ডটো শুনি কিনে লগে লগে উঠি কিনে পূৰা চাই থ'লে নলাদেখি গৈছেগৈ নলাদেখি ষ্টাৰ্ট মানে ইয়াৰ পৰা মানুহ মানে পূৰা ভিৰ হৈ হৈ গৈ থাকে আৰু অলপ আগতে মানে চাব টাউনখন মানে কিন্তু ইয়াতো মানে পূৰা মজাকৈ চলি আছে ৰাতি পূৰা মানে গলিয়ে গলিয়ে মানুহ থাকে কিন্তু দিনতহে মানে পূজা ইমান মতলব নাই তো এতিয়া মানুহ চাওঁ না পূৰা ভিৰ হৈ গৈছে তো আজি মানে পূজা চাম আৰু হয় নাই মই আচলতে পূজা নাচাওঁ বুলি ভাবিছোঁ কিন্তু লগৰকেইটা আহিছে এতিয়া অলপমান চায়ে দিমগৈ আৰু এইফালে পালোহি চাব পাৰে এইফালে পালোহি একদম মানে চাব টাউন পালোহি আৰু চবফালে মানুহ মানুহ চবফালে আজি মানে পূৰা ভিৰ আৰু আৰু আজি কেতিয়া লাষ্ট কেতিয়া লাষ্ট আজি লাষ্ট আজি লাষ্ট নেকি আজি পূজা লাষ্ট কাইলৈ ভাচন নেকি কাইলৈ ভাচন কাইলৈ ভাচন সেইটো কাৰণে আজি মানে চবফালে মানুহ বহুত মানে তো এইফালে দুবাৰ অহা থাকিলে তো বৰুৱল ঘূৰি মেলি মানে এইফালে চাবুৱাৰ মানে অৱশেষত মানে যোনখন মানে পূজা আছে এইখন পূজাত সোমালোঁ আৰু এইফালে যোনখন মানে এখন পূজা পাতিছে ন এই পূজাখন মানে এই দাদাহঁতে চবেই মিলি কিনে মানে চবেই পাতিছে তো যিহেতু মই চাব দিছোঁ ন তো চাবত মানে কেনেকুৱানো মানে পূজাখন চলিছে তো দাদাহঁত সুধিছোঁ চাবত কেনেকুৱা চলিছে ন পূজা বঢ়িয়া একদম মজা ন মজা মজা তো কাইলৈ মানে আকৌ আপোনালোকক লগ পাম তো আজিলৈ মানে এইখন পূজাতে মানে সামৰণি মাৰিছোঁ যোনখন আৰু কাইলৈ য'ত মানে যিহেতু মানে পূজাখন খতম হ'ব ভাষণ হ'ব তো ভাষণত মানে আকৌ আপোনালোকক লগ পাম